সমুখ মই ময়ূরি গোস্বামী। প্রিয় দর্শক, অসমীয়া বোলছবি জগতৰ এখন চিনাকি মুখ, এটা দুটা দিন নহয় প্রায় পাঁচটা দশক অর্থাৎ পঞ্চাশটা বছর মননশীল অভিনয়ের খুহুটিয়া অভিব্যক্তিরে আনর মন জয় করা বা মানুষক হহুয়াই থকা এগারী শিল্পীর ঘর আজি আমি উপস্থিত হয়েছি। আন কোনো নহয়, বর বিশেষ পাতনিও নেমেলো, আমার সকলোরে পরিচিত বিশিষ্ট অভিনেতা, মঞ্চ অভিনেতা, বোলছবি অভিনেতা অতুল পাচনিদেব। কিন্তু সেইগৰাকী অতুল পাচনিয়ে যদিও আজি পাঁচটা দশক টিভির পর্দাত আমাক হহুয়াই মন জয় করে আছে, সেইগৰাকী অভিনেতার আড়ত জানো নাই এটি সংগ্রামের কাহিনী। কোন হয়ে আছিল বাৰু তেওঁৰ সংগ্রামের আড়ত সাহস আর সারথি? আহকচোন, তেওঁকো আপোনালোকের আগলে আগবাই দিও। আন কোনো নহয়, তেওঁৰ অর্ধাঙ্গিনী, তেওঁৰ মরমর আড়র মানুহজনী অনিমা পাচনি। বাইদ নমস্কার, স্বাগতম জানাইছো আমার অনুষ্ঠান আড়র মানুহগৰাকীলে। হয়, আপোনালোকৰ ঘৰত আজি আহি উপস্থিত হৈছোহি। বৰ্তমান দাদা নাই বাৰু, পিছত আমি দাদাৰ সৈতেও কথা পাতিম, কিন্তু প্ৰথম যেতিয়া আপোনাক লগ পাইছোঁ খুব সুন্দৰ আপ্যায়নেৰে আমাক মাতষাৰ দিছে। যদিও দৰ্শকে আপোনাক বহুতেই জানে, বহুতে আপোনাৰ বিষয়ে জানিব বিচাৰে, কিন্তু খুব সম্ভৱ আপুনি খুব কেমেৰাৰ সন্মুখলৈ খুব কমেই আহিছে। কেতিয়াও আহি পোৱা নাই, কোনো দিনেই আহি পোৱা নাই, মানে কেনেকুৱা ভয়ত কপিছোঁ হোৱা তুমি ভাবিব নোৱাৰিবা মানে, আৰু মোক কোৱাও নাই যে অনুষ্ঠানটো এনেকুৱা হ'ব বুলি। কিন্তু আপুনি একদম চিন্তা কৰিব নালাগে, ঘৰুৱাভাৱে আমি কথা বতৰাখিনি পাতি যাওঁ আৰু আমাৰ অনুষ্ঠানৰ উদ্দেশ্যই সেয়া। বাইদেউ, দাদাক আমি সকলোৱে জানো, তেওঁ মানুহজন কেনেকুৱা আমি লাহে লাহে পাতিম, প্ৰথমে আমি আপোনাৰ বিষয়ে জানিব বিচাৰিছোঁ। আপোনাৰ বিষয়ে কওক, আপোনাৰ ঘৰ বিষয়ে। হয়, ঘৰ বিশ্বনাথ চাৰিআলিত। মই হয় সৰুৰে পৰাই নাটক চাটক কৰোঁ। হয়, আৰু আপুনি অভিনয়ৰ সৈতে জড়িত আছিল সৰুৰ পৰাই? হয়, স্কুলত নাটক কৰিছিলোঁ বা বিশ্বনাথ চাৰিআলি নাটক কৰিছিলোঁ। নিশ্চয়। তাৰপিছত থিয়েটাৰ নিমন্ত্ৰণ আহিল, অপ্সৰা থিয়েটাৰ। হয়, পাছত থিয়েটাৰলৈ গ'লোঁ বহুত সৰুতেই। হয়, তেতিয়াই এওঁক তাতে লগ পাওঁ। হয়, তাৰপিছতে প্ৰেম কাহিনী আৰম্ভ হ'ল আৰু নাটকৰো যাত্ৰা চলিয়ে থাকিল অনুপাতে। তেনেকৈ আহি আহি আমি চিনেমা জগতত ভৰি দিলোঁ। পাছত বিয়াৰ এবছৰৰ পিছত থিয়েটাৰত এওঁক লগ পালোঁ। হোৱাৰ পিছত আমাৰ বিয়া হ'ল এবছৰতে, তাৰপিছত অনন্যা জন্ম হ'ল, তাৰপিছত মই থিয়েটাৰ নোযোৱা হ'লোঁ। তাৰপিছত লাহে লাহে চিনেমাৰ প্ৰস্তাৱবিলাক আহিল, নাটকো কৰি কৰি থাকিলোঁ। তাৰপিছত 93ত মোৰ এটা এক্সিডেণ্ট হয়, মানে তেতিয়াৰ পৰাহে চিনেমা জগতখনৰ পৰা মই কেমেৰাৰ পিছফাললৈ আহিলোঁ। নিশ্চয়, আমি সেইখিনি কথাও পাতিম, কিন্তু তাৰ পূৰ্বে এই ঘৰখনলৈ আহি আচলতে প্ৰতিগৰাকী মানুহৰ মাজতে এটা এটা শিল্পীৰ সত্তা আছে বুলি ক'ব লাগিব। কোনো এগৰাকী যদি অভিনেতা, কোনো এগৰাকী ছবি পৰিচালক বা আচলতে সন্তান অনন্যাই হওক বা নানান্দাই হওক, অনন্যা বা নানান দুয়োৰে আচলতে এই সাংস্কৃতিক ক্ষেত্ৰখনৰ সৈতেই জড়িত। গতিকে এনে খুহুটীয়া এখন ঘৰৰ মাজত থাকি সকলোৰে কিন্তু ভাগ্য নাথাকে, কেনেকুৱা লাগে বাইদেউ কওকচোন? খুহুটীয়া মঞ্চত বা কেমেৰাৰ সন্মুখতে খুহুটীয়া, এনেই এজন মানে বিৰাট গহীন গম্ভীৰ দেউতাক। নিশ্চয়। আৰু ডিচিপ্লিন আছে ঘৰখনত, আছে ন, আৰু সকলোৱে মিলিজুলি আমি মানে খুব মানে কি যি হয় মানে নাটক চিনেমাৰ মাজেৰেহে কথা হয়, বেলেগ কথা নহয়েই মানে। আমাৰ ঘৰ চলোৱা কথা, খোৱা বোৱা কথা কম হয়, নাটক চিনেমা থিয়েটাৰ এইবিলাকৰ কথাই আমাৰ বেছি ভালকৈ হয়। আপুনি কৈছে যদিও আমাৰ দৰ্শকে হয়তো বিশ্বাস কৰিবলৈ টান পাব, তেখেত এগৰাকী খুব চিৰিয়াছ মানুহ নহয় জানো? চিৰিয়াছ, একদম চিৰিয়াছ। কেনেধৰণৰ খুব বেছি গুৰুত্ব দিয়ে বা কেনেধৰণৰ কথা ভাল পায় তেওঁ? মানে তেওঁ চব চিধা থাকিলে ভাল পায়। নিশ্চয়। কিবা একা বেকা অকণমান কিবা হ'লে মানে একদম পুৰা শ্বৰ্ট টেম্পাৰ আৰু খং উঠি, আৰু ঘৰত তেনেকুৱা নহয়, পৰাপক্ষত নহ'বলৈ চেষ্টা কৰোঁ। নিশ্চয়, হয়। আপুনি অভিনয়ৰ সৈতে জড়িত আছে কিমান বছৰ? আপুনি ভ্ৰাম্যমনত কাম কৰিলে? মই ভ্ৰাম্যমনত দুবছৰহে কাম কৰিছোঁ। দুবছৰ? তেওঁ বহুত বছৰ কৰিছে, তাৰমানে বিয়াৰ পিছত অনন্যা জন্ম হ'ল, জন্ম হ'লেই হয়, তাৰপিছত মই থিয়েটাৰ যোৱা নাই আৰু। নিশ্চয়, হয়। কওকচোন, আপুনি এতিয়া ঘৰখনত যিহেতু স্বামীৰ সৈতে ব্যস্ত হৈ থাকিবলগীয়া হয় বা আপোনাৰ সন্তানো দুয়োজন সাংস্কৃতিক ক্ষেত্ৰখনৰ সৈতে জড়িত, মই কৈছোঁ এই দৰ্শকসকলক, পূৰ্বেও জনাইছোঁ যে এগৰাকী মহিলাৰ পাকঘৰখন আচলতে ধৰি ৰাখোঁতে আন কামৰ প্ৰতি চাবলৈ সময়েই নহয়, কিন্তু তাৰ মাজতো ভাতসাজ বাঢ়ি দিয়াৰ লগতে আপুনি কেনেধৰণে তেওঁকে কেৰিয়াৰত সহায় কৰিছে বুলি ভাবে? মানে ক'ৰবাৰ পৰা ধৰা কিবা এটা কামৰ নিমন্ত্ৰণ আহিল, হয়, তাৰপিছত মোৰ লগত আলোচনা কৰে এইটো কাম কৰিম নে নকৰিম, প্ৰতিটো কথাতে আপোনাক সোধে? প্ৰতিটো প্ৰতিটো মানে চবেই, ল'ৰা হওক ছোৱালী হওক এওঁ হওক, এতিয়াও সোধে আৰু। হয়, মই দেখোঁ যে কামটো ঠিকে আছে তেতিয়া কৰিবা বুলি কওঁ, আৰু যোনটো নকৰিবা বুলি কওঁ সেইটো নকৰে তেওঁ কেতিয়াও। তেনেকুৱা তেনেকুৱা ধৰণে আলোচনা মৰ্মে হয়, অকল মোৰ লগতে নহয়, ল'ৰা ছোৱালী চবৰ লগতে আলোচনা কৰিহে তেওঁ কামত যায়। নিশ্চয়। বা চিনেমা এখনৰ অফাৰ আহিল, প্ৰথমে মোক সুধিব, তাৰপৰা ছোৱালীক সুধিব, ল'ৰাক সুধিব,
তারপিছতে তেওঁ অফাৰটো গ্ৰহণ কৰে নিশ্চয় মানুহজনক আপুনি বিভিন্ন সমস্যাত দেখিছে আপোনাৰ যিহেতু আপুনি ক'লেই যে বিয়াৰ আগৰে পৰা তেওঁ অভিনয়ৰ লগত জড়িত কিন্তু তেওঁ অভিনয় কৰি থকাৰ সময়তে আপোনালোকৰ মাজত আত্মীয়তা গঢ়ি উঠিছিল তাৰপিছতে বিয়া গতিকে এনে সময়ছোৱাত তেওঁক আপুনি কিমান কষ্ট কৰা দেখিছে এই অভিনয়ৰ বাবে কিমান পৰ্যায়লৈ কষ্ট কৰে অভিনয়ৰ বাবে তেওঁ সাংঘাতিক পৰ্যায়লৈ যাব পাৰে কিন্তু ঘৰখনৰ কাৰণে নহয় ঘৰ চোৱা চিতা এতিয়াও যদি সোধা চাউল এক কিলোৰ দাম কিমান এওঁ নাজানে আলুৰ কিমান নাজানে ঘৰ কেনেকৈ চলায় এওঁ নাজানে কোনে বজাৰ সমাৰ কৰে আপুনি চব মই বা নাজানে গতিকে এওঁ এইখিনি মানে যিখিনি তেওঁ প্ৰতিভা সেইখিনি আগবঢ়াই নিবলৈ তেওঁ সক্ষম হৈছে নিশ্চয় যিহেতু তেওঁ ঘৰ দায়িত্ব ল'ব নালাগে আৰু নাজানেও গতিকে এগৰাকী আঁৰৰ মানুহগৰাকী আচলতে অৰ্ধাংগিনী এগৰাকী ইয়াতকৈ আৰু এজন স্বামীক কেনেধৰণে সহায় কৰিব পাৰে নহয় জানো নিশ্চয় বাইদেউ কথা বতৰাখিনি পাতি যাওঁ তাৰ মাজতে আপুনি তেখেতৰ ছবি চাইনে চাওঁখনে চাওঁ কোন কোনখন ছবি এতিয়া আপুনি ভাল পায় মই সবতছে ভাল পাওঁ তেওঁৰ হলধৰ আপুনিও তাত অকণমান সৰু কৰিছে নিশ্চয় আৰু তাৰপিছতো তেওঁ বহুত একাধিক ছবি কৰিছে কেনেধৰণৰ অভিনেতা হিচাপে বা কেনেধৰণৰ চৰিত্ৰত তেওঁক আপোনাৰ চোৱাৰ মন থাকি গ'ল সদায় ছিৰিয়াছ পাইছোঁ মই ছিৰিয়াছে কৰে মই ছিৰিয়াছ অভিনয় ভাল পাওঁ তেওঁ ছিৰিয়াছ কিন্তু তেওঁ কমেডি অভিনয় বেছি কৰে কিন্তু মই ভাল নাপাওঁ মই ভাল পাওঁ ছিৰিয়াছ অভিনয় তেওঁ সাংঘাতিক ভাল কৰে হয় বহুত বেছি ভাল কৰে এইখন যে যোনখন অস্কাৰলৈ যে গৈছে হেৰি কি তেজাল ঘোঁৰা আছিলে যে ক'লে ন নামটো মই ঠিক পাহৰিছোঁ হয় হয় সেইখনতো সাংঘাতিক অভিনয় পালে চাবচোন ইউটিউবত আছে নিশ্চয় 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 ইমান সুন্দৰকৈ সলসলীয়াকৈ আপুনি কথাকেইটা কৈছে কোনে কয় আপুনি অৱস্থা চোৱা মই এনেকৈ কপি আছোঁ নাই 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 এই জীৱনত প্ৰথমৰ কৈছোঁ নহয় মোৰ আজি 56 হ'ল নিশ্চয় 56ত এই প্ৰথম মই কেমেৰাৰ সন্মুখত কথা কৈছোঁ কিন্তু এটা কথা জানেনে বাইদেউ মই আজিলৈকে যিমান ইণ্টাৰভিউ লৈছোঁ বা এনেধৰণে কথা পাতিছোঁ অন্যতম এগৰাকী স্পষ্টকৈ আৰু খুব ধুনীয়াকৈ কথা কোৱা আপুনি অতিথি হিচাপে মই ক'ব লাগিছোঁ কওকচোন তেখেত কেনেকুৱা ধৰণৰ এজন পিতৃ হিচাপে এজন স্বামী হিচাপে অতুল পাচনি কেনেধৰণৰ বহুতেই বেছি ভাল মানে ভাল মানে কমপ্লেইনেই নাই ক'তো কমপ্লেইনেই নাই হয় আৰু ইহঁতৰো খবৰ লয় এতিয়াও মাইনা কেতিয়া আহিব মাইনা মানে নানান পাচনি হয় এতিয়াতো কামত থাকে ন ৰাতি আহোঁতেতো দেৰি হয় দেৰি আহিলে এতিয়াও সেই সৰুকালৰ নিচিনা কেতিয়া আহিব ক'ত গ'ল কি আনকি বোৱাৰী কথাও সুধে ক'ত গ'ল নিশ্চয় আমি মৰমতে তাইক ধুচ বুলি মাতোঁ হয় ধুচ ক'ত গ'ল বাথৰুমত গা ধুবলৈ গ'লেও ঘৰটো ভিতৰতে বিচাৰি থাকে মানে তেনেকুৱা আৰু খুব আচলতে ঘৰখন আৰু একতাটো ৰাখিব বিচাৰে ছোৱালী ঘৰতো তুমি সুধিছানে মাম তাইক মাম বুলি মাতো অনন্যাই মামৰ খবৰ পোৱা নাই ক'ত গৈছে কি কৰিছে সোমালে নে ঘৰ এতিয়াও এইবিলাক খবৰ লৈ থাকে সদায় কিন্তু দেই মই অশান্তি পাওঁ কিন্তু বেছি সুধে মানে বেছি সুধে খুব খেয়াল ৰাখিব বিচাৰে আৰু বহুত স্বামী তেনেধৰণৰ বহেমিয়ান নেচাৰৰ থাকে বা বহুতে ঘৰখনৰ প্ৰতি দায়িত্ব ল'ব নিবিচাৰে কিন্তু তেওঁ যে ইমানখিনি সুধি থাকে নিজে ফোনটো কৰিলেও হয় ন মোক সুধি থাকে হয় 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 নিশ্চয় খোৱা বোৱাৰ ক্ষেত্ৰত বা কেতিয়াবা পাকঘৰত সোমাই নে ৰন্ধা বঢ়াৰ ক্ষেত্ৰত কেনেকুৱা নাজানে সেই বিভাগটো যি দিয়া তিতা কেহা মিঠা কি হৈছে কি নাই নিমখ চোকা নিমখ বেছি হৈছে কম হৈছে একো গম নাপায় কোনো চইচ নাই নাই চব খাই থৈ দিয়ে নিশ্চয় ভাতকেইটা খায়ে ভাল পায় বেলেগ বস্তু নাখায় হয় হয় ৰাতিপুৱা বইল ভাত অকণ দুপৰীয়া ভাত খাওঁ ৰাতি ভাত খাওঁ সেয়াই ভাল পায় আৰু কেতিয়াবা বিয়াৰ পিছত দূৰলৈ ফুৰিবলৈ যোৱা হৈছিল আমাৰ দিনত সেইবোৰ নাছিলেই বুজি নাপাওঁ এইবোৰ নিশ্চয় তথাপিও কেতিয়াবা বিদেশ ভ্ৰমণ কৰা হোৱা নাই এওঁৱে মই একেলগে হোৱা নাই মই ছোৱালীৰ লগত গৈছোঁ ধৰা বা একেলগে আমি আগ্ৰা গৈছোঁ দিল্লী গৈছোঁ মথুৰা বৃন্দাবন গৈছোঁ মানে সপৰিয়ালে গৈছোঁ হয় তেতিয়াৰ দিনত এই বস্তুটো নাছিল ন নিশ্চয় ঘৰখন আমি আহি যি দেখিছোঁ আপোনাৰ ঘৰখন একাধিক শিল্পীৰে ভৰা বোৱাৰী এতিয়া বোৱাৰীয়েও ঘৰখন ভৰাই তুলিছে সি আহি তেওঁ এগৰাকী ভাল অভিনেত্ৰী আমি সকলোৱে চিনি পাওঁ তেখেতক পুত্ৰৰ কথাটো ক'বই নালাগে লগতে আপোনাৰ কন্যাও বহুকেইখন ছবিত নায়িকাৰ চৰিত্ৰ ৰূপায়ণ কৰিছে তেওঁ আৰু গতিকে এগৰাকী শিল্পীৰ ঘৰখন কেনেকুৱা হয় আমি সততে বাহিৰত দেখি থকাৰ দৰে হয় নে ভিতৰ ফালে তাৰ শিল্পী বুলি নাজানো ঘৰখন আমাৰ মানে সহজ সৰল মানে বুজিয়ে নাপাওঁ কোনো জটিলতা নাই নাই সহজ সৰল চবৰে অপৰিপাতি কোন নে চব পৰিপাতি নহয়ে দেখোন কোনো সকলো পৰিপাতি এওঁটো বেছি হয় পৰিপাতি হয় এওঁ কাপোৰ মই আজিলৈকে জাপি পোৱা নাই একো বস্তু একোবাৰ শ্বুটিং কৰিবলৈ গ'লেও মানে পুৰা পেকিং সুন্দৰকৈ কৰি লৈ যায় বিনা ইস্ত্ৰিটো কাপোৰেই আইৰণ নকৰাকৈ কাপোৰেই নিপিন্ধে তেওঁ নিজেই কৰিলে অঁ নিজেই কৰে আৰু দাড়ি কাটোতে এক ঘণ্টা লাগে বাপৰে এক ঘণ্টা লাগে এনেকৈও দাঁড় মাৰে এনেকৈও মাৰে উল্টাইও মাৰে মানে কেনেকুৱা কৰে ন মানে ক'ৰবাৰ পৰা গোটেই ঘৰৰ বজাৰ কৰি আহি পাই যাব নহয় দাড়ি কাটি নহয় কাটিয়ে থাকে অৰ্থাৎ খুব চাফ চিকুণ আৰু পুৰা আইৰণ লাগিব আইৰণ লাগিব
হয় এগৰাকী শিল্পীৰ পত্নী হিচাপে অভিনেতাৰ পত্নী হিচাপে মই আজি সুধিলে উচিত হয়নে নহয় মই তথাপিও সুধিব বিচাৰিছোঁ আমি খুব সুন্দৰকৈ কথাখিনি পাতি গৈছোঁ অন্তৰংগভাৱে কথাখিনি পাতি গৈছোঁ শিল্পীৰ জীৱনটো আচলতে কেনেকুৱা আপোনাৰ মতে এগৰাকী শিল্পীৰ অসমত এগৰাকী শিল্পীৰ জীৱন কেনেকুৱা হয় সকলো দিশ মই সামৰি কৈছোঁ সেয়া লাগিলে অৰ্থনৈতিক দিশেই যদি কওঁ সেয়া লাগিলে এটা সময় এনেকুৱা আহিছিল নেকি যে আপোনালোকে ভাবি চাবলগীয়া হৈছিল আমাৰ তেনেকুৱাটো বহুতেই হৈছে আনকি এওঁ মই দুজনে বাছ ষ্টেণ্ডত কিতাপো বেচিবলগীয়া হৈছিলে এসময়ত বিশ্বনাথ চাৰিআলিত আচৰিত কথা বাছ ষ্টেণ্ডত আমি কিতাপ বেচিছোঁ এসময়ত হয় কিন্তু তথাপি সুন্দৰ বুলিয়ে ক'ম বহুত কষ্ট এতিয়াও হৈ আছে তথাপি সুন্দৰ বুলিয়ে ক'ম কেতিয়া কিতাপ বিকিবলগীয়া হৈছিলে বা কেনেধৰণৰ পৰিস্থিতি আহিছিল তো কিমানৰ হ'ব 84 মানৰ কথা মানে 83 বিয়া হৈছিলে আৰু 84 তেতিয়া নাটক কৰি আছিলে আৰু কেতিয়াবা দুই এখন হলধৰখন কৰি উঠিছোঁ নেকি আমি হলধৰ চিনেমাখন একো একোজন অভিনেতা অভিনেত্ৰী হলধৰ কৰা নাই নেকি তেতিয়া নাটক কৰি আছিলোঁ আমি বিয়াৰ পিছত তেতিয়া আমি বাছ ষ্টেণ্ডত দুইজনে বিস্ময় সখী এইবিলাক ওলাইছিলে ন তেতিয়া সেইবিলাক বিক্ৰী কৰিছিলোঁ থিয় হৈ বিক্ৰী কৰিবলগীয়া পৰিস্থিতি হৈছিল বা তাৰপিছৰ পৰা জীৱনটো কেতিয়া ষ্টেবল হ'ল তাৰপিছত চিনেমা কেইখনমান আহিল হলধৰ চলধৰ এইবিলাক হ'ল তাৰপিছত মোৰ এক্সিডেণ্টো হ'ল এক্সিডেণ্টৰ থ্ৰুৱেদি আমি গুৱাহাটীলৈ আহিবলগীয়া হ'ল গুৱাহাটীত অসমৰ বিভিন্ন শিল্পীয়ে মানে ভূপেন হাজৰিকা দেৱলৈকে সকলোৱে মানে মৃদুলা বাইদেউলৈকে পইচা তুলি মেলি মোক ট্ৰিটমেণ্টত সহায় কৰিলে অজন্তা আছিলে সঞ্জীৱ হাজৰিকা আছিলে এনেকৈ গোটেইবিলাকে ট্ৰিটমেণ্ট কৰি মোক মানে ভাল কৰিলে তেতিয়া নিপন গোস্বামী দায় আৰু তেতিয়া নিপন দায় মানে জনসংযোগৰ লগত কথা পাতি আমাক কালচাৰেল অফিচত চাকৰি দিয়ালে আমাৰ দুজনক তাই এক্সিডেণ্টৰ থ্ৰুৱেদি আহি ৰবীন্দ্ৰ ভৱনত আমি চাকৰি কৰিলোঁ দুজনীয়ে আৰু চাকৰিটো আছিল আমাৰ কেজুৱেল সেইটো ফিক্স নাছিলে সেইটো চাকৰিয়ে গুচি গ'ল 93 93 পিছতহে পাইছোঁ 4 বছৰমান কৰাৰ পিছত আমাৰ চাকৰিও গভৰ্ণমেণ্টে কাটি দিলে তেতিয়া সেইখিনি সংগ্ৰাম সেই তেনেকৈ তাৰপিছত VCD আহিলে VCD অহাৰ পিছত আৰ্থিকটো অলপ ভাল হৈ আহিলে খুব VCD চলিছিল ন তেতিয়া তাৰপৰা সেই লাহে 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 ইহঁতকো লৈ আহিলোঁ বিশ্বনাথ চাৰিআলিৰ পৰা তেওঁক লৈ নহয় বৰ্তমানো অতুল পাচনীয়ে সংগ্ৰাম কৰিয়ে আছে বা ল'ৰায়েও কাম কৰি আছে এতিয়ালৈকে আমাৰ এখন নিজৰ ঘৰ নাই যিটো গভৰ্ণমেণ্টে এতিয়া দি চবকে দি আছে হাউচিং বৰ্ডৰ এখন নিজৰ ঘৰৰ সপোন হয়তো আমি নিজেও কৰিম ল'ৰাই চেষ্টা কৰিব এসময়ত হ'বগৈ চাগে কিন্তু সেই নিজৰ ঘৰ এখন হোৱাৰ সপোনটো সেইটো মানে বহুত ডাঙৰ সপোন মোৰ তথাপিও এগৰাকী শিল্পীৰ মাতৃ এগৰাকী শিল্পীৰ শাহুৱেক মাতৃ বুলিয়ে কৈছোঁ বাৰু এগৰাকী শিল্পীৰ পত্নী আপোনাৰ দৃষ্টিত তেতিয়াৰ শিল্পীসকল কেনেকুৱা আছিল অতুল পাচনীৰ দৰে যিহেতু এগৰাকী অভিনেতা এতিয়া তেওঁৰ সৈতে তেওঁৰ লগৰীয়া আপুনি বহুত লগ পাইছে তেওঁৰ লগতে একেলগে সংগ্ৰাম আৰম্ভ কৰা বহু মানুহ আপুনি লগ পাইছে বহু জ্যেষ্ঠজনৰ সান্নিধ্যলৈ আহিছে বহু কনিষ্ঠক আপুনি এইখন ঘৰতে ভাত খুৱাই মৰম কৰিছে নহয় জানো গতিকে তেতিয়াৰ শিল্পীসকল কেনেকুৱা আছিলে আৰু আজিৰ দিনত আপুনি কেনেকুৱা ডিফাৰেঞ্চ দেখা পায় বা শিল্পী এজন বুলি ক'লে কেনেকুৱা কষ্ট কৰিব লাগিব বুলি আপুনি ভাবে মানে তেতিয়া আছিলে সাধনা ন নিশ্চয় সাধনা কষ্ট তেওঁলোকে বহুত সাধনা কৰিছিলে বহুত কষ্ট কৰিছিলে কিন্তু এতিয়া সেইটো নেদেখোঁ কিন্তু নিশ্চয় এতিয়া আছে নাই বুলিও নকওঁ কিন্তু অকল শিল্পী শব্দটো গাত লৈ ফুৰিলে নহ'ব তাৰমানে নিশ্চয় কষ্টৰ প্ৰয়োজন নিশ্চয় এতিয়া ঘৰখন কেনেদৰে ভৰি আছে কোন কোন আছে এতিয়া আছে ল'ৰা আছে বোৱাৰী আছে মই এওঁ লগতে অনন্যাৰ ঘৰখন একেখন ঘৰৰ নিচিনাই আমি তিনিজনী নাতি আছে নাতি আছে মই আধা ইয়াত আধা তাত আধা ইয়াত আধা তাত খুব সুন্দৰকৈ ঘৰখন ভৰি থাকে আৰু ভৰি থাকে হয় কেতিয়াবা ভাতৰ ভাতত খুহুতীয়া কথা ওলায়নে ভুলতো নোলায় ভুলতো নোলায় ওলাই যদি আমাৰ মানে শ্বুটিঙৰ কথা ওলাব নাটকৰ কথা ওলাব ডাইৰেকশ্যনৰ কথা ওলাব মানে কমেডি বস্তুটো ঘৰত নাই কিন্তু এনেই হাঁহো আমি চবেই কিন্তু এওঁ যে কিবা এটা কমেডি কৰিব কিবা কৰিব তেনেকুৱা নহয় তাৰমানে তাৰ মাজতো অকণমান ৰখেৰে ভৰাই থকা মানুহ কোন আছে ঘৰখনত বোৱাৰী নেকি কেনেকৈ বা উৰাই থাকে গোটেই ঘৰ মানে আমি যদি টেনশ্যনত থাকোঁ মানে টেনশ্যন কি বস্তু তাই চিনিয়ে নাপায় ৰাতিপুৱা শোৱাৰ পৰা উঠাৰ পৰা ইমানেই চাৰ্জিং হৈ থাকে মই মোবাইলটো নি তাই গাত লগাই দিওঁ বা তেনেকুৱা তাৰমানে চিন্তা কৰিব কাকো নিদিয়ে তেওঁ এগৰাকী খুব ভাল অভিনেত্ৰী অসমীয়া ছবি জগতৰ সকলোৱে চিনি পায় আচলতে তাই মধুস্মিতা দিহিঙীয়া হয় ভাল অভিনেত্ৰী হয় স্বামীৰ নাম নন্দন পাচনী হয় হয় স্বামীৰ নাম নন্দন পাচনী ভাল ছোৱালী বহুত বেছি ভাল হয় খুব ভাল এগৰাকী বোৱাৰী পাইছে সন্তানৰ কথাটো ক'বই নালাগে শেষত আমি এই ছেগমেণ্টৰ শেষৰ ছোৱালী আহিম যিহেতু আমি আৰু আমাৰ অতিথি আছে অনুষ্ঠানত আমি কথা পাতিবলগীয়া আছে শেষত মই এটা কথাই সুধিব বিচাৰিম যে স্বামীক
আৰু যিমান দিনলৈকে তেওঁ অভিনয় কৰি থাকে আপুনি কোন কোন পৰ্যায়ত চাব বিচাৰে বা কি অভিনয়ত আপোনাৰ চাবলৈ এটা বৰ ইচ্ছা আছে আৰু শেষৰটো প্ৰশ্ন অসমত শিল্পীৰ মৰ্যাদা কেনেকুৱা বা শেষৰটোতো ডাঙৰ কথা কৈছা দেই তুমি এওঁক মই চিৰিয়াছ অভিনয় মই ক'লোৱেই অথনি আগতে চিৰিয়াছ অভিনয় কৰিলে ভাল পাওঁ হয় যিমানবিলাক চিনেমা কৰক বা নাটকেই কৰক সদায় চিৰিয়াছ অভিনয় কৰি যাওক হয় মানে মই আচলতে এওঁ কমেডি কমেডি ভাল পাওঁ এওঁ মানে যেতিয়া বহাগ মাহত ষ্টেজত ফাংচন কৰে এক ঘণ্টা ধৰি অকলে ষ্টেজখন চলাই থাকে এক ঘণ্টা সেইটো মানে অনদব্য মানে ভাবিব নোৱাৰা মানে সেইবিলাক মই ভাল পাওঁ ৰাসত যিখিনি কৰে সেইখিনি ভাল পাওঁ বাকী ভি চি ডি চিৰিয়েল এইবিলাকত যিটো মানে কমেডি তাহানিৰ দিনৰ কমেডিটো মোৰ ভাল নালাগে চিৰিয়াছ কমেডি এটা আছে নহয় নিশ্চয় সেই কমেডিটো যদি এওঁ কৰে তেতিয়াহ'লে কমেডি কৰিলেও এওঁ মই ভাল পাওঁ নিশ্চয় আৰু শিল্পীৰ মৰ্যাদা বুলি কৈছা কৈছা সেইটোত অকণমান দিগদাৰ হৈছে মই ক'বলৈ ক'ৰবাত খুতৰৈ গৈছে নেকি আপোনাৰ দৃষ্টি তেনেকুৱা নহয় প্ৰাপ্যজনে প্ৰাপ্যখিনি পাব লাগে সকলোৱে যাতে সেইখিনি গুৰুত্ব দিয়ে নিশ্চয় সেইখিনিয়ে ক'লো নিশ্চয় ক'ৰবাত অকণমান ক্ষোভ বা তেনেকুৱা এটা আছে নিশ্চয় ক্ষোভ বুলি ক'ব নোৱাৰি আৰু নোৱাৰি আৰু হয় মানে যিখিনি পাব লাগিছিলে এওঁ পোৱা নাই আচলতে সেইটো এটা ক'ব এগৰাকী পত্নী হিচাপে তথাপি এতিয়া শিল্পী পেঞ্চন পোৱাই নাই তেওঁ আজি 60 হানিবে পাৰ হৈ গ'ল শিল্পী পেঞ্চন পোৱা নাই তাৰপিছত সেই ঘৰ হাউচিঙৰ ঘৰ পোৱা নাই তথাপি এইটো নহয় যে লাগিবই দিবই লাগিব এওঁক তেনেকুৱা নহয় আৰু কিন্তু সেয়াই আৰু যিখিনি পাব লাগিছিল সেইখিনি এওঁ পোৱা নাই তাৰ মাজতো অবিৰতভাৱে চলি যাওক এই সংগ্ৰাম যিহেতু তেওঁক এগৰাকী সুন্দৰ অভিনেতা হিচাপে আমি জানো আৰু তেওঁৰ পৰা সুন্দৰ সুন্দৰ অভিনয় আমি সদায় বিচাৰোঁ এন বি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা